আজি প্লেন ওলাইছে পটককে মানে কেইদিনমান পৰা ওলাইছিলো বাট মই মানে হেৰি কৰা নাছিলো, গুৰুত্ব দিয়া নাছিলো ইমান। চ' এতিয়া ৰাতিপুৱা মোক ফোন কৰিলে যাব লাগে। চ' হেল্ল' নমস্তে শেষেকাল, কেম চ মজা আমা, আৰু এটা স্বাগতম জনাইছোঁ নতুন ল'বলৈ। আৰু এতিয়া যাব লৈছোঁ, মোৰ ফ্ৰেণ্ডছবোৰ ৰখি আছে চাৰ্জাৰী, মোক ফোন কৰিছে। মই মানে ৰাতিপুৱাই ফোন কৰিলোঁ, 5:30 উঠিলোঁ, বাট কি হ'ল ইহঁতে ফোন কৰি মানে ৰেডি হোৱা নাছিলে। তাৰপিছত মই টোপনি ধৰিলোঁ, শুই গ'লোঁ তেনেকৈ। আকৌ ফোন কৰিছোঁ, আহ বোলে মই চান্দমাৰী পালোঁ। মই কৈছোঁ তহঁতি পোৱাই নাই মোক চান্দমাৰী গৈছে বুলি। এতিয়া মোক ফোন কৰিছে মই। চ' এতিয়া ৰেডি হ'লোঁ, ৰেডি পটককৈ মানে গা চা ধুই ৰেডি আছোঁ, খালি কাপোৰ পিন্ধিব বাকী আছিলে। চ' কাপোৰ পানী ৰেডি হ'লোঁ, ৰেডি হৈ এতিয়া মোৰ লগত যাব লাগিছোঁ চান্দমাৰীলৈ। চান্দমাৰীৰ পৰা তাতো যাম নেক্সট ডেষ্টিনেশ্যন ক'ত গৈ এইটো কম যিহেতু মোবাইল ইউজ কৰিছোঁ। তেলটো ভৰালোঁ, তেল বেছি নাই, পইচা নাই, কাৰণে দাম বহুত হৈ গৈছে। তেলটো অলপ ভৰালোঁ, 50 কেজিমান ভৰালোঁ, বেছি নালাগে। মই কৈছোঁ এইটো কৰিলে কোনো দিন যাবলৈ ঘূৰোৱা আছিলে। তেলটো অলপ পাই গ'লোঁ আমাৰ পাদুৰি, এইবিলাক গোটেইগাল আছে, এইবিলাক গোটেইগাল আছে। আহিছোঁ আজি ইমান দিনৰ মূৰত, নহ'লে নোলায় ইহঁত, কিবা কৰি থাকে ঘৰখনত। এডাল জিম আহিলি জিমৰ পৰা কেইটা বজাত? মই 7:00 বাপৰে, এনেচোন জিমত নাহোঁ বোলে এইটো টাইমত। এইজনী আমাৰ ডেকা, আৰু এইকেইটা আহিয়ে নাপায়, ক'ত বা থাকে? হয় কি কৰি আছিলি, কি কৰি আছিলি? ইমান টাইম লাগিছে এইখিনি পৰা। চ' গুৱাহাটীৰ ফেমাছ জেগা বুলি কয়, আহিছোঁ ফাইনেলি। ফাইনেলি চবেই আহি থাকে, আমি লাষ্টত আহিলোঁ বাৰু, একো নাই, আহিবলগীয়া আছিল, আহিলোঁ। এ বাৰু আজি চোন মানুহ চানুহ নাই, ক'ত বা গৈছে বাইদেউ দেখিছোঁ, এতিয়া বেছি ভয় লাগিছে, মাস্ক পিন্ধি থাকোঁতে ভয় লগা নাছিলে একদম মোক দেখি। নহয় তেতিয়াবা ঠিকে আছিলে, ভাবিছিলোঁ কোনবা, এতিয়া দেখিছোঁ মাক্স নাচাওঁ আৰু দেই, চাব নোৱাৰি, নাচাবি যা, নাচাওঁ। এইখন মোৰ মৰমৰ স্কুটিখন বেয়া কৰি দিছে, বহি বহি পাল তামোল কিন্তু এইবাৰ পিন্ধাও চাওঁ। ডাক্তৰ আছে নহয়, এক্সিডেণ্ট এই এক্সিডেণ্ট কৰি মাৰিছিলোঁ এজনী ডাক্তৰ, মই বোম ফাটা দিছে এবাল। চ' এটা গ্ৰুপ ফটো উঠাবলৈ দুইটাতে ব্লগ কৰিম, অসমীয়াটো কৰিম, হিন্দীটো কৰিম, ডাবল মাল্টি ব্লগাৰ। এই আমাৰ বান্ধৱীয়ে ফটো উঠাইছে এইফালে চেলফি ন, উঠা উঠা চেলফি। তলত মজা কৰি আহিছিলোঁ, কিন্তু এতিয়া ওপৰত যাবলৈ চেঁচা লাগি আছে, ওখ হয় বহুত। ঔ স্কুটিখন লৈ পালিছিল, কিমান ক'লোঁ স্কুটিখন লৈ আহোঁ, লৈ আহোঁ লৈ আহোঁ, নাহে
এটা উপর উঠিব লাগিছে ভাগৰ চেনে উঠিব হ্যাঁ বাট ভিউটো চালে এইখন ব্ৰহ্মপুত্ৰ নদী ব্ৰহ্মপুত্ৰ হয় কাৰণে ব্ৰহ্মপুত্ৰ দিলে মতা নদী অসমৰ মানে ইণ্ডিয়াৰ অনলি মতা নদী ৱৰ্ল্ডৰ অনলি মতা নদী চব বাকী বাকী যিমান নদী আছে চব ইহঁতৰ পোৱালি হয় কি আছে তোৰ ফাট থাক পাল কোন অভদ্ৰে অঁ এই হেলমেট আছে দে হেলমেট আছে হেলমেট আছে হেলমেটৰ টেনশ্যন হৈ আছিল হেলমেটকেইটা আছে বাৰু অলপ বহুত প্ৰব্লেম হয় হেলমেট দিলে নাথাকে কেনেকৈ গ'লোঁ চেচ এনেই ফাইন লাগি থাকে তাতে হেলমেট চেলমেট নাই আৰু চেচ আমি চেচ আমি দে বল যা সেইখিনি মৃদু বতাহ অলপ বলছে সেইকাৰণে অকণমান ভিডিঅ'টো বনাওঁ এনেই ব্ৰহ্মপুত্ৰ শুনিছে তেতিয়াবা জাননে বতাহ চতাহ আমাৰ কি কৰোঁ অত ডাঙৰ নদীখন হৈ কাৰণে বতাহ এটা নাথাকে আৰু সেইফালে আমাৰ শ্বুটিং চলি গ'ল আৰু গানৰ শ্বুটিং কিবা গানৰ ডেন্স কৰিঅগ্ৰাফ কৰিছে নেকি মণ্ডলে তাতেই পূৰা ডেন্স লাগি আছে আৰু এইফালে পৰা আমাৰ এনজয় সিহঁতৰ ডেন্স চলি আছিল তাতে কৈ ইয়াত আহিছে শ্বিলঙৰ জেগা পাইছে বোলে এইখিনি শ্বিলং বনাব সিহঁতে ছেট এখন বনাই দিছে বলিউডৰ ছেট এখন ফিল্ম চিটি তোক দেখি ৱেডাৰ বেয়া হৈ যাব ভাল নকবি এইবিলাক কিন্তু ডাৱৰখিনি কিছু মজা মজা ডাৱৰ মজা ৱেডাৰ হৈ আছে বৰ্তমান তোৰ মুখখন দেখিলে বেয়া হৈ যাব চাওঁ এইফালে এইফালে নহয় দেই ইগন'ৰ মোকে কেমেৰা আছে মোৰ কেমেৰা আছে আঁতৰ আঁতৰ দলিয়াই দিম পিছফালে দলিয়াই দিম নদীত দলিয়াই দিম কিন্তু কৈছোঁ যাবলৈ এতিয়া আমি ইয়াৰ পৰা প্ৰস্থান কৰিলোঁ এতিয়া ক'ৰবাত খাব যাওঁ ক'ত খাব যাওঁ চাওঁ ডিচাইড কৰিম বাৰু খোৱাব মোক এই আজি এই পাৰ্টি দিব এদিন মই এক খুৱাইছিলোঁ সেইকাৰণে আজিয়ে মোক খুৱাব আৰু লৈ আহিছ যে সেইকাৰণে অঁ হ'ব দে এতিয়া যাওঁ খাম বহুত বহুত দিন হ'ব বাহিৰত খোৱা নাই খোৱা জেগা পাই গৈছোঁ আহিবলৈ এই থোপা নেকি এখন যে চানমাৰিত যে আছে তাতে আহিছোঁ গোটেইকালে খাবলৈ তাতে যে মোক এজনী খুৱাম বুলি কৈছে ন সেইকাৰণে খাইছোঁ নহ'লে নাহিলোঁ আৰু দেখাই আছোঁ তই মুখখন এনেকৈ কিয় থাকিল মুখখন এনেকৈ কিয় থাকিল কোনোবা দেখিব বুলি বা গোটেই নাকে মুখে মাস্ক মাৰিছে চলি আৰু বহুদিন চলোৱা নাছিলো ন এইখনে হ'ল থুপা খালী আছে নাই বা আজি খালী খালী এনে হ'লে চিটেই নাথাকে চেনেল দিলে নাই মানুহজন কি খুৱাবি কম আৰে মোক ক আগতে কি খুৱাবি ঠিক আছে গোটেইকালি দিম আৰু যি আছে তই খুৱাবি মুঠতে চ' পাই গ'লো থুপা কি খুৱাবি তই খুৱাবি নে এই খুৱাব কোনোবাই তই এই খুৱাব পাহৰি গৈছিলে এইদিনে খুৱাব ক'ত গ'ল সেইদিনে খুৱাব ভোক লাগিছে থাকিব পাৰি একো খুৱাই নাই অৰ্ডাৰ নিদিওঁ সিহঁতি তই অৰ্ডাৰ দে মই কৈ দিছোঁ তই অৰ্ডাৰ দে এতিয়া তই খোৱা যোনে খুৱাব কি অৰ্ডাৰ দিব আরে কোনে কি খাবি সো আমার খানা আহি গেল খানা খানা সকলের আহা নাই তোর আহা নাই ন খানা তোর খানা আহা নাই আমার সবর হয়ে গেল এর আহা নাই কিবা মালাই মোমো সো হয়ে গেল মোর খানা তোর কি তোর কি মোমো চিকেন মোমো না অ করা শোন চিকেন বা চিকেন খাওয়া হয়েছে সবে চিকেন মোর হেৰি ভিভো 951 এয়া ফ্ৰাইড ৰাইচ তই পৰক নাখাওঁ আজি তো চিকেন ফাইনেলি এৰ খানা আহি গ'ল এয়া হ'ল খাই লওঁ পেলাই খাই বৈ হ'ল বেয়াকৈ এনি ৱেজ গ'ল জানেনে খাব চাব নোৱাৰা হৈছোঁ কি বা হৈছে ভোক নালাগে খোৱালে মোৰ বেলেগে বাচিলোঁ পইচা নিজৰ লছ নগ'ল বাট ষ্টিল খাব নোৱাৰিলোঁ একো আধা আধিতকৈ বেছি পেলা পেলোৱাই গ'ল আহি কেইটামান খালোঁ আৰু ইয়াতে
দিম কাটি দিম নহয় কাটি দিবি এনে পৰকে ক্লিপ এটা দিবি বাদ দিব নহয় একদম পৰকে সো কি বাকি কান্দ কৰি আছে এখানে কি চিটি কৰি দিছে সকে সকে এলা বেছি কেনে কা লাগিল হয় মজা পেট বুলি বনা লগতে কেলা মই খাবই নহলে বহি কেনে খোৱা জানে অ বহি গলে খালে বেছি লাগে আৰু নেক্সট টাইম মোমোই লম ভাই মোমো মোমো খাম মোমো খাম এবেলা থুপা থুপা ভেজাল পুরিবলে নাই গাইস আজিলা আহিছো আর দিও সো দিও কাইছো আউরাম আউহরি বাই বাই সো ঘর পালো ঘর পাই অল পেটসেট বেশি খাই দিছিল খাই দিয়া বাবা অল পেটসেট দেয়া গৈছিলে দেন গাপা ধুই আর ওইটা ওলাইছো ফার্স্ট ভালকে মানে বহুত ভাগর লাগি আছিল আর জি গরম লাগি আছিলে নহয় মানে রোদ দিয়া নাই বাট গরম বহুত হয়ে আছে সো গাপা ধুই রেডি এটা আকো খাব নোৱাৰো পেট ভরি আছে পুরা এটা অল্প শুম সাগে শুই অল্প সন্ধ্যাকে পড়িবলে আছে আর পড়িম তো এটা সো অল্প শুই লো শুই বাকি চাও কি হয় হয় নাই কিন্তু খোৱাৰ আগত এই অল্প দায়িত্ব আছে নহয় দায়িত্বখিনি সম্পন্ন কৰি আহো এতিয়া মোটা মোটা চোটা লাগে কিবা এটা খাই কিনে বল নহয় আহি পেলাই ইয়াতে চুচু দিলে কেতিয়াবা জেগা বিচাৰি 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 পে 5 মিনিটমানৰ পিছত ইয়াতে দিলে এইকণ মানে এক দুটুপালমান দিছ বল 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 কোন নাই ভাত নাখাওঁ কৈছিলোঁ ভাত কি হ'ল পেটলে নামানে কেতিয়াবা কেতিয়াবা খাই দিওঁ বুলি কয় চ' আকৌ ভাত খাবলৈ ৰেডি হৈ বহিলোঁ এতিয়া পানী চানি আনিলোঁ আৰু জানে আমাৰ মোৰ দেশী ঘৰত ভাত খাবলৈ চাইছোঁ পানী আনিবই লাগিব নিজে চ' পানী আনিলোঁ আৰু এতিয়া ভাতখিনি মানে বাঢ়ি আছে ভাতখিনিও আনিব লাগিব নহ'লে গালি খাব লাগিব ভাতখিনি খাই লওঁ খাই পেলাই আকৌ ভালকৈ টোপনি ধৰিছিলে আকৌ জগোৱাই দিলে ভাত খাবলৈ আৰু ভোকো লাগি আছিল যিহেতু ৰাতিপুৱা একো খুৱাই যোৱা নাছিলে কিন্তু তেতিয়া গ'ল তেতিয়া যি খালোঁ বহুতখিনি খালোঁ মানে এৰিয়াতে গ'ল মেক্সিমামখিনি এৰি দিয়ে গ'ল চ' এতিয়া আকৌ বহিছোঁ ভাত খাবলৈ মায়ে দিব ভাত খাবলৈ ভাত কিবা বনাইছে নাজানো আৰু বাট যিয়ে মানে ভালেই হয় চ' ভাতখিনি খাওঁ লৈ হৈ ৰ'ব ভাতখিনি মোৰ যি যি আনিব লাগিছিলে এইবিলাক আনিলোঁ আৰু মোৰ ফেভৰেট বস্তু এটা ওৱান অফ মাই ফেভৰেট মই বেলেগ নহ'লেও মই খালী শুনা ভাত এয়া দি খাই দিব পাৰিম সেইটো হ'ল কি ৰাখাই আছোঁ হ'ল দালি চাটনি মোৰ ফেভৰেট যিকোনো চাটনি হ'ব পাৰে বাট মোৰ দালি চাটনি মানে ক'বলৈ মানে ক'ব গ'লে মোৰ ভাতৰ মাংস চাংস একো নালাগে দালি ভাত দালি চাটনি হৈ গ'লেই হ'ল আৰু এয়া দালি পানী চানি আছেই বাকী মায়ে আনি আছে ভাইকি আনি আছে চ' গাইজ ভাত খাই যি শুইছিলোঁ আৰু এতিয়া উঠিছোঁ কজ ৰাতিপুৱা শুব পৰা নাছিলোঁ ভালকৈ টোপনি মানে মানে টোপনি মাৰ যোৱা নাছিলে চ' ভাত খাই যি টোপনি দিলোঁ এতিয়া সাৰ পাইছোঁ সাৰ পাই আৰু বোলো মায়ে ফোন কৰিলে মই সাৰো নাপালোঁ হয় মায়ে ফোন কৰিলে চাহ খাবলৈ ইমান শুব লাগেনে বুলি এনেকৈ কৈ পেলাই মাতিলে চাহটো খালোঁ ষ্টিল মোৰ মাথাটো বিষাই আছে এতিয়াও কিয় নাজানো আৰু এতিয়া কি আৰু এতিয়া পঢ়িব লাগে অলপ আজৰি সময়টো পঢ়া নহ'লে আজি কজ ওলাই গ'লোঁ আৰু এতিয়া পঢ়িব লাগিব নিউজ পেপাৰখিনি চাওঁ অলপ চাই তাৰপিছত আৰু কিতাপকেইখন চাম ৰুটিনখনটো এলাই ভেটেলা ভেগলি হৈ গৈছে কি হৈছে নাজানো আৰু কি দিম ইউ বেছি গম নাপাওঁ চ' বাৰু এতিয়া হেৰি কৰিব লাগে মানে পঢ়ি লওঁ পঢ়ি কেনে অলপ পিছত এডিটিংখিনি বাকী আছে আজি যি ভিডিঅ' আছে এডিটিং কৰি কালি আজি ৰাতি আপলোড দিম কালি যাতে পাই যায় ভিডিঅ'খিনি চ' পঢ়োঁ বাকী আপডেট আহি থাকিব চ' আজিৰ বাবে ইমানখিনি আছিলে আৰু যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আৰু আগলৈ এনেকেই মৰম দি যাব থেংক ইউ